মৰিগাঁৱৰ আটাইতকৈ ধুনীয়া ছোৱালীজনী। কথা প্ৰকাশ নাথ, আবৃত্তি দীপজ্যোতি নাথ। হাঁহি বেৰিঙা কোমল মুখখনেৰে মৰিগাঁৱৰ আটাইতকৈ ধুনীয়া ছোৱালীজনী। লিহিৰি আঙুলিৰে ৰং জেতুকাৰে উজ্জ্বল চকুজুৰিৰ কোমল চাৱনী। মিঠা মাতটি শুনি থৌ লাগিলো, খোজ কাতলত মৰম লাগি ঘূৰি ঘূৰি চাওঁ। বিজুলী চমকা লাহি দেহাৰে সপোন পৰীৰ সাদৰী লখিমীজনী। ওঠৰ কলা দিলে বেঁকাকৈ দাঁতেৰে, হাঁহিলে মুকুতামণি সৰা কোন তুমি ৰূপহী। খোজ কাতলত বিশেষ মাদকতা ঢালি, কি ৰঙে মহিলা হৃদয় যায় খহি। সাংঘাতিক মৰম লগা সৰল ভংগীমাৰে তুমি নাজানাই তুমি কিমান শুৱনি। জাকত জিলিকা সদায় ধুনীয়া আমাৰ মৰিগাঁৱৰ ধুনীয়া ছোৱালীজনী। বিহুৰ বতৰত বিহুৱান দিবলৈ থাকে যদি ধুনীয়া ছোৱালী এজনী। ডেকা ডেকেৰীৰ প্ৰেমৰ আলিংগনত লাগে ক'ত বুজিবলৈ ৰূপহী গাভৰুজনী।